हेलो फ्रेंड्स, आज मैं माछर टेঙা बनाम और ये माछर टेঙা बनाबले मैं लैसो गाज। एया गाज मोर जोৱা बছৰৰে एया এনেকৈ মই যোৱা বছৰে মই এনেকৈ কৰি থৈ দিছিলোঁ। এতিয়ালৈকে ধুনীয়া হৈ আছে, বগা বগা। আৰু এয়া জলকীয়া, কেঁচা জলকীয়া, পিঁয়াজ, এটা ডাঙৰ পিঁয়াজ মিহিকৈ কাটি লৈছোঁ আৰু আদা আৰু নহৰু পিচি লৈছোঁ। ফটাফট মই তৰকাৰীখন বনাই লওঁ। মাছখিনি এতিয়া মই ভাজি ল'ব লাগিব। মাছখিনি ভাজিবৰ কাৰণে মই মাছখিনি মেৰিনেট কৰি লওঁ। মেৰিনেট কৰা মানে মই হালধি, নিমখ আৰু অকণমান জলকীয়াৰ গুড়ি সানি লৈ ফ্ৰাই কৰি লওঁ। এয়া এনেকৈ হালধি, নিমখ আৰু অকণমান জলকীয়াৰ গুড়ি সানি লৈছোঁ। এতিয়া মই এইখিনি তেলত ফ্ৰাই কৰি ল'ম। মই যিবিলাক ভিডিঅ' বনাওঁ আপোনালোকৰ ভাল লাগিছেনে নাই বাৰু, আৰু ভাল লাগিলে আপোনালোকে কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এয়া মই পেনখনত তেল ঢালি লৈছোঁ। মাছখিনি ফ্ৰাই কৰি ল'ম তেলত। মাছখিনি মই ৰঙা কৰি ভাজি ল'ম। এয়া মাছখিনি ভাজা হৈ গ'ল। মাছখিনি মই বেছি টান কৰি নাভাজোঁ, এনেকৈ ভাজিম। ইফালে মই কেৰাহীখনত তেল দি লৈছোঁ। পিঁয়াজখিনি ভাজি ল'ম। কেঁচা জলকীয়াকেইটাও লগে লগে দি দিছোঁ। পিঁয়াজখিনি ভাজোঁতে অকণমান নিমখ দি লওঁ মই। পিঁয়াজখিনি সোনকালে ৰঙা হয়। পিঁয়াজখিনি অকণমান ৰঙচুৱা হওঁতে মই আদা আৰু নহৰু বটাখিনি দি দিছোঁ। সেইখিনি অকণমান সময় লাৰি থাকি মই প্ৰথমতে গাজখিনি দিম, খৰিচাখিনি। এয়া মই খৰিচাখিনি দি দিছোঁ। এতিয়া জোখমতে মছলাখিনি দি দিছোঁ। এয়া মছলা দিছোঁ, জিৰা আৰু ধনিয়াৰ গুড়া আৰু হালধিৰ গুড়া দিছোঁ। অকণমান পানী দিছোঁ। পিঁয়াজ ভাজোঁতে মই নিমখ দিছিলোঁ অকণমান। এতিয়া মই আৰু অকণমান নিমখ দিছোঁ, আধা চামুচ। এয়া জলকীয়াৰ গুড়ি দিছোঁ। এই খৰিচাখিনি এনেকৈ অকণমান পানী দি মই সিজাই লওঁ। এয়া খৰিচাখিনি ভাজা হৈ গ'ল। যিহেতু মই আজি আলু নিদিওঁ, সেইকাৰণে মই 1 চামুচ বেচন মই পানীৰ লগত মিলাই ইয়াতে দি দিম। এয়া পানীৰ লগত মিলাই বেচনখিনি মই ইয়াতে দি দিছোঁ। এতিয়া মই মাছখিনি দি দিছোঁ ওপৰত। মই তৰকাৰীখনত বেচনটো দিছোঁ, আপোনালোকে নিদিলেও হ'ব, এনেকৈ জোল কৰি খাই ভাল লাগে। কিন্তু মই এদিন এনেকৈ দি খাই চাইছিলোঁ, ভাল লাগিছে, সেইকাৰণে মই আজিও দিছোঁ। এইটো আপোনালোকে নিদিলেও হ'ব। আৰু মই একেবাৰে শেষত এয়া বন ধনিয়াৰ পাত এটা মোহাৰি কেনে দি দিছোঁ। ধনিয়াৰ পাত থাকিলে দিব আপোনালোকে। আজি মোৰ তাত ধনিয়া পাত নাই। ধনিয়া পাতৰ ছিজনটো অহাও নাই। জোখমতে আকৌ পানী দিছোঁ। আপোনালোকে যিমানখিনি জোল লাগে সিমানখিনি পানী দি ল'ব। মই ইমানখিনিয়ে ৰাখিম। এয়া ৰেডি হৈ গ'ল। এয়া হৈ গ'ল মাছ আৰু খৰিচাৰ জোল। আৰু ইফালে মই বুটৰ চাটনি বনাইছোঁ। বুট আৰু মুগৰ চাটনি, আৰু মই চালাড দিছোঁ।
তৰকাৰীখন খুবেই ভাল লগা হৈছে খাই।